বন্ধুসকল নমস্কাৰ, মই দীপাংকৰ বৰা। আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, আজি মোৰ ভিডিঅ'টো কেৱল নতুন ইউটিউবাৰসকলৰ বাবে, নতুন মানে যিসকল মোৰ দৰে নতুনকৈ চেনেল খুলিছে বা ভিডিঅ' দিছে, তেওঁলোকৰ লগত মই দুটামান কথা পাতিম বুলি আজি এই ভিডিঅ'টো বনালোঁ। কথা বেলেগ একো নহয়, নতুন ইউটিউবাৰসকলৰ যিটো সমস্যা সাধাৰণতে হয় প্ৰথম অৱস্থাত, সেই একেই সমস্যা মোৰ লগতো হৈছে। গতিকে আমি এই সমস্যাটোৰ পৰা কেনেকৈ উদ্ধাৰ হ'ব পাৰি, কেনেকৈ ইয়াক পাৰ কৰিব পাৰি, সেই বিষয়ে এটা নতুন কিবা প্লেন বনাব পাৰি নেকি, বা বনালে কেনেকুৱা হয়, কেনেকুৱা ধৰণৰ প্লেন বনাব পাৰি, তাকে দুটামান কথা ক'ম বুলি ভিডিঅ'টো বনালোঁ। গতিকে ভিডিঅ'টো আশা কৰোঁ, আপুনি যদি এজন নতুন ইউটিউবাৰ বা ইউটিউবত ভিডিঅ' দিছে বা চেনেল খুলিছে বা খুলিম বুলি ভাবিছে, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো চালে আপোনাৰ অকণমান উপকৃত হ'ব বুলি মই ভাবোঁ। আমাৰ দৰে নতুন ইউটিউবাৰসকলৰ সাধাৰণতে মেইন সমস্যাটো হ'ল যে ইউটিউবত আপোনাৰ ন' ভিউজ, ন' লাইকছ, ন' কমেণ্টছ, ন' ছাবস্ক্ৰাইব, ন' মানে একদম জিৰ' নহয়, খুব কম সংখ্যক হয়। এইটোৱে আমাৰ দৰে নতুন ইউটিউবাৰসকলৰ এটা প্ৰধান সমস্যা। এই সমস্যাটো সাধাৰণতে প্ৰত্যেকৰে হয়, লাগিলে পিছত বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ হওক, লাগিলে প্ৰথম অৱস্থাত সমস্যাটো চবৰে একেই হয়। কাৰণ সমস্যাটো হোৱাৰ মূল কাৰণ কি হ'ল, আপোনাৰ নতুন চেনেল এটাই যেতিয়া ভিডিঅ' দিয়ে, তাত কি হয়, আপোনাৰ কোনো ভিউজ কম থাকে, ভিউজ কম থাকে। ভিউজ কম থাকিলে যদি ইউটিউবে আমাৰ ভিডিঅ'টো যদি প্ৰমোট কৰেও, যদি ইমপ্ৰেশ্যন দিয়েও, বেলেগ মানে মোবাইলে মোবাইলে যদি মোবাইলটো প্ৰমোট কৰেও, ভিডিঅ'টো প্ৰচাৰ কৰেও, তেতিয়াও কি হয়, সাধাৰণতে ইউটিউবত যেতিয়া ভিডিঅ'টো প্ৰচাৰ হয়, তেতিয়া মানুহে যেতিয়া চায় ভিডিঅ'টো, যেতিয়া থাম্বনেইলটো ওলায়, তেতিয়া তলত কি হয়, ভিউজ ওলায়, ভিউজ 5টা 6টা 2টা 3টা, তেনেকুৱা ভিউজ হ'লে মানুহে সাধাৰণতে ভিডিঅ'বোৰ ক্লিক নকৰে বা চাব নিবিচাৰে ভিউজ কম থকা। আমিও সাধাৰণতে যিবিলাক ভিডিঅ'ত খুব বেছি ভিউজ হয়, সেই ভিডিঅ'টো ভাল হ'ব নেকি বুলি ভাবি চাবলৈ বিচাৰোঁ বা চাওঁ, তেনেকুৱা সকলোৰে ক্ষেত্ৰত হয়। গতিকে সেইটো অকল আমাৰ কাৰণে সেইটো এটা ডাঙৰ সমস্যা হৈ যায় ভিউজ পাবলৈ। গতিকে ইয়াৰ উপায় কি হ'ব, তাকে ভাবি ভাবি কিনো কৰিম কিনো কৰিম বুলি এটা নতুন আইডিয়া এটা মনলৈ আহিছে। গতিকে বোলো আইডিয়াটো কওঁ, যদি এই আইডিয়াটো খালী মই অকলে কৰিব নোৱাৰোঁ, ইয়াৰ লগত নতুন ইউটিউবাৰ সকলো বাকী সকলো মোৰ লগত জড়িত হ'ব লাগিব, তেতিয়াহ'লে এটা সফল হোৱাত অকণমান সম্ভাৱনা এটা আছে, এতিয়াটো মই ক'ম বাৰু। তাৰোপৰি আৰু এটা এটা যিটো এপছ আছে চেনেল প্ৰমোটৰ বুলি, সেইটো যদি আপুনি ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপুনি অকণমান লাভান্বিত হ'ব। লাভান্বিত মানে অকল আপোনাৰ ছাবস্ক্ৰাইবাৰ অলপ পোৱাৰ সম্ভাৱনা থাকে বা পায়, কিন্তু আপুনি তাত এটা প্ৰব্লেম হয়, তাত আপুনি ভিউজ নাপায়, আপোনাৰ ভিউজটো কম হয়। কিন্তু ছাবস্ক্ৰাইবাৰ আপুনি যদি চেনেলটো চেনেল প্ৰমোটৰটো যদি আপুনি ইনষ্টল কৰি থয়, তেতিয়াহ'লে আপুনি একো নকৰাকৈও কেইটামান ছাবস্ক্ৰাইবাৰ পায়। কাৰণ কি হয়, ছাবস্ক্ৰাইব আপুনি যেতিয়া কৰিব, আপুনি বেক কৰিব লাগিব, তেনেকুৱা চিষ্টেমত কিছুমানে আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আপুনি বেক কৰিব বুলি, তেনেকৈ ছাবস্ক্ৰাইবাৰ অলপ পায়।